এই যে আরামদায়ক চকীখন দেখিছে এইখনতে বহি দুর্নীতির নাটক লিখে। প্রথমে চাওক তেখেত কি নিজে কোয়া এটা ভিডিও সোশ্যাল মিডিয়াত ভাইরাল এই তুমি মানুষের মুখে মুখে গম পাইছে কি হয়েছে। গতিকে দেওবার বাজার বাইক চোর ব্যবহার করে আমি চাইছো আগে ধরে পিটন ছাটি দিব লাগে। হয় দুর্নীতিৰে নিজৰ দেহৰ তেজখিনিক লেতেৰা কৰা সমবায়ী সচিব হেমন্ত নাথ এইটো বৰ বৰ ফুলাম গামোচা সুন্দৰ পোচাক পৰিধান কৰি মন্ত্ৰী এম এল এ দল সংগঠনৰ লগত মিচিকীয়া ফটো উঠাৰ প্ৰতিযোগিতা ইয়া। আৰু এখেতসকলৰ ছাঁতে জিৰাই থাকি চলাই গৈছে হেমন্ত নাথৰ ৰচনা আৰু পৰিচালনাৰে মূল নাটক ডকাইত। দুখীয়া নিচলা সাধাৰণ জনতাক টুপি পিন্ধাই চল চতুৰে সমবেত চলাই গৈছে অৰাজকতা। সমাৱেশখনৰ সভাপতি নিতুল বৰদলৈ আৰু সচিব হেমন্ত নাথে মিলি চলাই আছে এই দুৰ্নীতি। অভিযোগ অনুসৰি মৰিগাঁও জিলাৰ চৰাবাহী সমবায়ী সমিতি লিমিটেডৰ সচিব হেমন্ত কুমাৰ নাথে অসম চৰকাৰে প্ৰদান কৰা সুলভ মূল্যৰ চাউল হৰলুকি কৰি গ্ৰাহকক চাউল যোগান নধৰাৰ অভিযোগত বুধবাৰে সমবায়ীখনত গ্ৰাহকসকলে এটি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল। প্ৰতিবাদকাৰীসকলৰ অভিযোগ অনুসৰি চৰাবাহী সমবায় সমিতি লিমিটেডৰ দুৰ্নীতিগ্ৰস্ত সচিব হেমন্ত কুমাৰ নাথে ৰাজ্য চৰকাৰৰ দৰিদ্ৰ জনসাধাৰণৰ বাবে প্ৰদান কৰা সুলভ মূল্যৰ অন্ন সুৰক্ষাৰ চাউল হৰলুকি কৰি বিগত এক মাহ ধৰি গ্ৰাহকক চাউল যোগান ধৰা নাছিল। এই সন্দৰ্ভত চৰাবাহী অঞ্চলৰ একাংশ গ্ৰাহকে চাউল যোগান নধৰাত মৰিগাঁও জিলা উপায়ুক্ত আৰু জিলা খাদ্য আৰু অসামৰিক যোগান বিভাগক লিখিত আবেদন দিয়াৰ পিছতে জিলা উপায়ুক্তৰ নিৰ্দেশমৰ্মে জিলা খাদ্য আৰু অসামৰিক যোগান বিভাগৰ এটি দল যোৱা 27 জুন তারিখে চৰাবাহী সমবায় সমিতি লিমিটেডৰ কার্যালয়ত উপস্থিত হৈ তদন্ত চলাইছিল যদিও চৰাবাহী ৰাইজে ইয়াৰ কোনো সঠিক উত্তৰ লাভ নকৰাত বুধবাৰে পুনৰ চৰাবাহী অঞ্চলৰ চাউল বঞ্চিত গ্ৰাহকসকলে সমবায়খনৰ সভাপতি নিতুল বৰদলৈ আৰু সচিব হেমন্ত নাথৰ পৰা ইয়াৰ এক সমাধান বিচাৰি উপস্থিত হৈছিল যদিও ৰাইজ অহাৰ উমান লাভ কৰি সমবায়খনৰ সভাপতি আৰু সচিব এজনো সমবায়ত উপস্থিত নোহোৱাত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় সমবায় চৌহদত। ইয়াৰ পিছতে দুৰ্নীতিপৰায়ণ সমবায়খনৰ সচিব হেমন্ত কুমাৰ নাথৰ বিৰুদ্ধে উচিত তদন্ত বিচাৰি মুখ্যমন্ত্ৰীক আহ্বান জনাই সমবায়খনত অনিৰ্দিষ্টকাললৈ ৰাইজে তলা ওলোমাই দিলে। উল্লেখনীয় যে দুখীয়াৰ তেজ হুঁহি খোৱা লুণ্ঠনকাৰী সচিব হেমন্ত কুমাৰ নাথে বিগত 2020 চনত এইখন চৰাবাহী সমবায় সমিতিৰ চাউল হৰলুকি কৰাৰ অভিযোগত মিকিৰ ভেটা আৰক্ষী থানাত স্থানীয় ৰাইজে দাখিল কৰা এজাহাৰ ভিত্তিত 142/2020 নম্বৰ কেছৰ ভিত্তিতেই এক মাহ ধৰি জেল হাজোতত থাকিব লগা পৰিৱেশৰ সৃষ্টি হৈছিল। ইয়াৰ পিছতো এগৰাকী সচিব হেমন্ত কুমাৰ নাথে সমবায়খনৰ পৰা দুখীয়াৰ তেজ খাবলৈ এৰা নাই। আচলতে কাৰ আশীৰ্বাদ পুষ্ট হৈ এইগৰাকী দুৰ্নীতিৰে লুতুৰি পুতুৰি হৈ থকা সচিব হেমন্ত কুমাৰ নাথে দুৰ্নীতিৰ পাহাৰ গঢ়িব পাৰিছে তাক লৈ চৰাবাহী ৰাইজৰ মাজত প্ৰশ্নৰ উদ্ৰেক হৈছে। ইয়াৰ লগতে বহু জল্পনা কল্পনা কাজিয়া কৰাৰ পিছত খুলি দিয়া হৈছিল গুদামঘৰ আৰু গুদামঘৰত দেখা গৈছিল এই দৃশ্য। মালে নাইছো